हेलो स्टूडेंट्स, मैं ऋतुपर्ण बरा और तुम लोग चाहा तुम लोग यूट्यूब चेनेल ज्ञानम ट्यूशन। सो यह चेनेल तो आम ए सी एस फार्ष्ट इयर कारण फिजिक्स केमेस्ट्री और बायोलॉजी और सेकेंड इयर फिजिक्स और केमेस्ट्री क्लासबाक चेप्टार वाइज टॉपिक वाइज रेगुलरली दी थको गति के जदे तुम चेनेल तो प्रथम बार चाहा भिडिओ प्रथम बार चाहा मैं तुमक सजेस्ट करम तुम चेनेल तो सबसक्राइब कर ला और बेल आइकन तो प्रेस कर रखा जाते आम नतुन भिडिओ दिले तार नोटिफिकेशन लगे तुम ऊर पा जाए। और लास्ट क्लास तो जो तुम लोग एटेंड करा तुम लोग गम पाजी लास्ट क्लास पढ़ी आइसोमारिज्म है आइसोमारिज्म पढ़ी आइसोमारिज्म मेन दो टाइप पासी स्ट्रक्चरल आइसोमारिज्म और एट स्टेरियो आइसोमारिज्म स्ट्रक्चरल आइसोमारिज्मक आम कौ टाइप पासी विषय आम लास्ट क्लास एकदम भल्ड डिस्काश कर गति के तुम लोग लास्ट क्लास तो चुना ना प्रथम क्लासबाक चुना ना कोबाई जो क्लासबाक चाह जाना ना प्रथम तुम लोगों कारण किसान प्ले लिस्ट एने बनाए रखी चेनेल भल्ड खुली चाले भिडिओज प्ले लिस्ट एने देखने पाबा और तार प्ले लिस्ट जो तुम लोग सब लेसनरे बेलेग बेलेग प्ले लिस्ट देखने पाबा और प्ले लिस्ट ओपेन करदिष्ट लेसन तो भिडिओबाक तुम लोग एकाधिक्रमे चाह पारा जो बुझा तुम लोग सुविधा है। सो आज जी टपिक आज टपिक तो हूँ फंडामेन्टल कन्सेप्ट इन ऑर्गेनिक रिएक्शन मेकानिजम्स फंडामेंटल कॉन्सेप्ट्स इन ऑर्गेनिक रिएक्शन मेकानिज्म। ऑर्गेनिक रिएक्शन मेकानिज्म एतिया रिएक्शन एटार मेकानिज्म माने नो कि एटा सोआ रिएक्शन एटा संघटित होते कि है किसुमान बोन ब्रेक है किसुमान बोन फर्म है के रिएक्शन तो होते मजते क्या बस्तु फर्म है आको तार मेन प्रोडक्ट ले कन्वर्ट है गति के हमें जाते जी बस्तु आम प्रथम लं रिएक्शन तो करें सबस्ट्रेट बुली कौ तक आम और तैने पर्यक्रमे रिएक्शन एट सूक्ष्म अध्ययन करूँ स्टेप बै स्टेप कूडाल बोन भांगी से कूडाल बोन भंगार कारण कूडाल बोन फर्म से पुंगखानुपुंगने स्टेप बै स्टेप डिस्काश करके आम कि कौ रिएक्शन एटार मेकानिज्म कौ है रिएक्शन एटार मेकानिज्म मेन बस्तुकटा कि थे एट हम सबस्ट्रेट जी बस्तु आम लं तार जी रिएक्ट कर दूँ सीट कम आम रिएजेंट सबस्ट्रेटर आम रिएजेंट दिल रिएजेंट दियार पिछत प्रडक्ट इफाले कि फर्म हम प्रडक्ट फर्म हम और प्रडक्ट फर्म हर मजते के रिएक्शनबाक इंटरमिडिएट फर्म है कि इंटरमिडिएट एट फर्म है किसान रिएक्शन इंटरमिडिएट फर्म ना डायरेक्टली प्रडक्ट फर्म है और किसान कि है इंटरमिडिएट फर्म है तार पिछत प्रडक्ट फर्म है और प्रडक्ट फर्म हर के किसान रिएक्शन बाय प्रडक्ट फर्म है मेन जी प्रडक्ट आम विचार रिएक्शन तो जी बस्तु बनबले विचार मेन बस्तु तो तक कि कम आम मेन प्रडक्ट और तार बाहिरे जीवन बस्तु उत्पन्न है कि कम बाय प्रडक्ट भी कम है फोटोसिंथेसिस कि उत्पन्न कर उद्भिद एजोपा ग्लुकोज उत्पन्न कर जीवन उत्पन्न है कि उत्पन्न है अक्सिजेन और वाटार जो प्रड्यूस है कि आज बाय प्रडक्ट रिएक्शन एट उत्पन्न हुआ मेन प्रडक्टर बाहर बाकीबाक प्रडक्टक आम कि कम बाय प्रडक्ट भी कम ए फर एग्जाम्पल जो आम रिएक्शन कारण चाँव सबस्ट्रेट भी कब आम जो सीम्पलि एस एलकाइल हेलाइड एटे चाँ ए एलकाइल हेलाइडटूक जो आम एट न्यूक्लियोफाइलर रिएक्ट कर दूँ एट न्यूक्लियोफाइलर रिएक्ट कर दिले ए एलकाइल हेलाइडटे प्रथम कार्बोकेटायन प्रड्यूस कर केनेकुवा कार्बोकेटायन प्रड्यूस कर प्रथम यार जी क्लोरीन आसे आतरी जा कार्बोकेटायन प्रड्यूस हम ए मजद जी प्रड्यूस हल तक आम कौन एट इंटरमिडिएट और कार्बोकेटायन तो प्रड्यूस हर पिछत ए ओएसटो गई इतना एटेक कर एल्कोहल कन्वर्ट हो जाए सी एच थ्री सरी इनके समानक लिख लगे सी एच थ्री ओ एच लगे गल सी एस टी तो आसे सी एस टी तीन कार्बन तो है जास्ट एट मैं एग्जाम्पल देखा ये बस्तु तुम लोग निलिखिले हम कथा तो मात्र बुझी ला ये बस्तु तो तुम लोग निलिखिले हम रिएक्शन तो आम जी बस्तु मेन बस्तु तो लं इतना कि एलकाइल हेलाइड एटक लैसो एलकाइल हेलाइड हम सबस्ट्रेट तार जो रिएक्ट करें न्यूक्लियोफाइल यू के ओ एच हिसाब पे ओ एच तो अक ओ एच निगेटिव हिसाब ना तो कि हम पे के ओ एच हिसाब जनवा जी बस्तु दिल तक आम कि कलो एट
নতুনকৈ দিয়া বস্তুটোক আমি ৰিএজেন্ট বুলি ক'লোঁ। তাৰপিছত যদি মাজত কিবা এটা বস্তু ফৰ্ম হয় ডাইৰেক্টলি প্ৰডাক্টলৈ কনভাৰ্ট নহয় তেতিয়াহ'লে সেই মাজত যিটো বস্তু প্ৰডিউচ হ'ব তাক আমি ক'ম ৰিয়েকশ্যন ইণ্টাৰমিডিয়েট। তাৰপিছত যিটো প্ৰডাক্ট মেইন প্ৰডাক্টটো ফৰ্ম হ'ব সেইটো হ'ল প্ৰডাক্ট, আৰু প্ৰডাক্টটোৰ বাদে যদি কিবা বস্তু ফৰ্ম হয় তেতিয়াহ'লে সি হ'ব বাই প্ৰডাক্ট। এতিয়া এইটোত যদি আমি ৰিয়েজেন্টটো কে অ' এইচ দিলোঁহেঁতেন তেতিয়াহ'লে ইয়াৰ বাই প্ৰডাক্টটো কি ফৰ্ম হ'লহেঁতেন, ইয়াৰ যিহেতু অ' এইচটো ইয়াত লাগিলে থাকিলে কি কে, বাই প্ৰডাক্টটো ফৰ্ম হ'লহেঁতেন ইয়াৰ কে চি এল ফৰ্ম হ'লহেঁতেন, কাৰণ ইয়াৰ পৰা কি হৈছে এটা ক্লৰিন আঁতৰি গৈছে, ক্লৰিনটোৰ লগত কেটো লগ লাগি কে চি এল এটা প্ৰডিউচ হ'লহেঁতেন, এইটো হ'লহেঁতেন ইয়াৰ বাই প্ৰডাক্ট, এইটো হ'লহেঁতেন বাই প্ৰডাক্ট ফৰ এক্সাম্পল, এইটো হ'ল তাৰ প্ৰডাক্ট, এইটো হ'ল তাৰ ইণ্টাৰমিডিয়েট, আৰু এইটো হ'ল তাৰ ৰিয়েজেণ্ট, এইটো হ'ল তাৰ ছাবষ্ট্ৰেট, গম পাইছেনে? তো কেমিকেল ৰিয়েকশ্যন এটাৰ অৰ্গেনিক ৰিয়েকশ্যন এটাত মেইন সেই পাৰ্টকেইটাই থাকে। এতিয়া আমি নেক্সট পঢ়িব লাগিব ফিউজন অফ কোভেলেণ্ট বন্ড। কাৰ্বনবিলাকে কি বন্ড ফৰ্ম কৰে বুলি আমি জানো, কোভেলেণ্ট বন্ড ফৰ্ম কৰে, বেকাকৈ লিখিছোঁ নেকি বাৰু মই, ফিউজন অফ ধৰিবই নাই বেকা হৈ গৈ থাকে, কোভেলেণ্ট বন্ড, কাৰ্বনবিলাকেতো আমি কোভেলেণ্ট বন্ড ফৰ্ম কৰে বুলি জানোৱেই। এতিয়া ফিউজন অফ কোভেলেণ্ট বন্ড মানেনো কি, ৰিয়েকশ্যন এটা হ'বলৈ যাওঁতে কি হয়, কিছুমান পুৰণা বন্ড ব্ৰেক হয় আকৌ নতুন বন্ড কিছুমান ফৰ্ম হয়, তো সেই বন্ড যে ব্ৰেক হয় সেই বন্ড ব্ৰেক হোৱাটোকে আমি কি বুলি কৈছোঁ, ফিউজন বা বন্ড ক্লিভেজ হোৱা বুলি কওঁ, বন্ড ক্লিভ হোৱা, বন্ড এডাল ভগাটোক বন্ড ক্লিভ হোৱা বুলিও কওঁ। চ' এইটো দুটা টাইপত হয়, গম পাইছেনে, বন্ড দুটা টাইপত ভাঙিব পাৰে কোভেলেণ্ট বন্ড কাৰ্বনৰ, দুটা টাইপৰ কি কি টাইপত ভাঙিব পাৰে, প্ৰথম হ'ল হেটেৰোলাইটিক বন্ড ফিউজন, হেটেৰোলাইটিক বন্ড ফিউজন, আৰু এটা হ'ল হোমোলাইটিক বন্ড ফিউজন। দুটা টাইপত বন্ড ভাঙিব পাৰে, এটা হ'ল হোমোলাইটিক বন্ড ফিউজন আৰু এটা হ'ল হেটেৰোলাইটিক বন্ড ফিউজন, গম পাইছানে? এতিয়া হেটেৰোলাইটিকটোনো কি হয় সেইটো প্ৰথমতে চাওঁ আহা। হেটেৰোলাইটিক বন্ড ফিউজনত কি হয়, হেটেৰোলাইটিক বন্ড ফিউজনত এই এডাল বন্ড মানে কি থাকে, দুটা ইলেক্ট্ৰন, দুটা ইলেক্ট্ৰনে কি কৰে এডাল বন্ড ফৰ্ম কৰে। আগতে আমি এনেকুৱা আঁকিছোঁ নহয় কিছুমান ষ্ট্ৰাকচাৰ, কিছুমান যে আঁকিছিলোঁ আগতে লিউইছ ডট ষ্ট্ৰাকচাৰবিলাক ক্লাছ টেনত, হয় নাই, আঁকিছোঁ আমি ইলেক্ট্ৰন ডট ষ্ট্ৰাকচাৰবিলাক আঁকিছোঁ নহয়, তো তাতে আমি দেখিছিলোঁ যে দুটা ইলেক্ট্ৰন লগ লাগিলে কি হয় এডাল বন্ড ফৰ্ম হয়। এতিয়া বন্ডডাল ভাগোতে আমি কিহৰ বিষয়ে পঢ়িছোঁ, বন্ড ভঙাৰ বিষয়ে পঢ়িছোঁ, ফিউজন অফ কোভেলেণ্ট বন্ড, তাৰমানে এই বন্ডডাল কেনেকৈ ভাগিব সেইটো বিষয়ে আমি এতিয়া ডিছকাছ কৰিবলৈ লৈছোঁ। গতিকে এই বন্ডডাল ভাঙোতে এই বন্ডডালৰ দুইটা ইলেক্ট্ৰন যদি একেটা এটমৰ ফালে গুচি যায়, যি দুটা এটমৰ মাজত বন্ডডাল আছে সেই দুইটাৰ ভিতৰত একেটা এটমৰ ফালে যদি বন্ডডাল গুচি যায় তেতিয়াহ'লে সেইটোক আমি হেটেৰোলাইটিক বন্ড ফিউজন বুলি ক'ম। আৰু হেটেৰোলাইটিক বন্ড ফিউজন যেতিয়া হ'ব তেতিয়াহ'লে এটা কেটায়ন আৰু এটা এনায়ন প্ৰডিউচ হ'ব। চোৱা, ইলেক্ট্ৰনকেইটা এইফালে গুচি গ'ল, তাৰমানে ই ইলেক্ট্ৰন ৰিচ হৈ যাব, এতিয়া ইয়াৰ ওচৰত ইলেক্ট্ৰন বেছি হৈ যাব তো ই নিগেটিভ হৈ যাব, ইয়াৰ ওচৰত ইলেক্ট্ৰন কমি যাব গতিকে ই পজিটিভ হৈ যাব, তাৰমানে কি পাম আমি, এটা এটো পালোঁ আৰু প্লাছ বি আৰ নিগেটিভ পালোঁ। তো হেটেৰোলাইটিক বন্ড ফিউজনত কি প্ৰডিউচ হয়, এটা কেটায়ন আৰু এটা এনায়ন, আৰু কেটায়নটো কি কেটায়ন হ'ব, এইটো কাৰ্বকেটায়ন। আমি কেটায়ন বুলি কাক কওঁ, যিবিলাক পজিটিভলি চাৰ্জ এটম থাকে সেইবিলাকক আমি কেটায়ন বুলি কওঁ, হয়নে, পজিটিভলি চাৰ্জ পাৰ্টিকলবিলাকক। তো ই হ'ল এটা কাৰ্বন আৰু ই পজিটিভলি চাৰ্জ, কাৰ্বনটোক যেতিয়া পজিটিভলি চাৰ্জ হৈ থাকে তেতিয়াহ'লে আমি তাক কাৰ্বকেটায়ন বুলি কওঁ, কেটায়ন মানে হ'ল পজিটিভলি চাৰ্জ পাৰ্টিকল আৰু কাৰ্বনটো যেতিয়া পজিটিভলি চাৰ্জ হৈ থাকে তেতিয়া তাক আমি কাৰ্বকেটায়ন বুলি কওঁ। এতিয়া কাৰ্বকেটায়নটো আকৌ কেইবাটাও প্ৰকাৰত থাকিব পাৰে, এইটো বস্তু ক্লিয়াৰ হ'লনে, হেটেৰোলাইটিক বন্ড ফিউজন মানে ইলেক্ট্ৰনকেইটা এটা এটমৰ ফালে গুচি যায় এনেকৈ, আৰু এটা এটমৰ ফালে গুচি যোৱাৰ কাৰণে কি হয়, এটা এটম ইলেক্ট্ৰন ৰিচ হৈ গুচি যায় আৰু এটা ইলেক্ট্ৰন এটা এটম কি হৈ এটা কি হৈ যায়, এই কাৰ্বন এটমটো কি হৈ গ'ল, ইলেক্ট্ৰন ডেফিচিয়েণ্ট, ইয়াৰ ওচৰত ইলেক্ট্ৰন কমি গ'ল, সেইটো কাৰণে এটা পজিটিভ এটা নিগেটিভ হৈ গ'ল। হ'ল, এতিয়া আকৌ এই কাৰ্বকেটায়নটো আমি বেলেগ বেলেগ টাইপত পাব পাৰোঁ, কাৰ্বকেটায়নটো এতিয়া আমি যিটো দেখিছিলোঁ সেইটো এটা কাৰ্বকেটায়ন, এইটোক আমি মিথাইল কাৰ্বকেটায়ন বুলি ক'ম, হয়নে, চি এইচ ফ'ৰ হৈ থাকিলে সি হ'ল মিথেন, তাৰ পৰা যেতিয়া আমি এটা হাইড্ৰজেন আঁতৰাই থওঁ সি কি হৈ যায় মিথাইল, এতিয়া মিথাইলটো এনেকৈ কেটায়ন হৈ আছে নহয় এইটো মিথাইল কাৰ্বকেটায়ন বুলি ক'ম। তাৰপিছত কাৰ্বন আমি কেইবাটাও টাইপত পাইছিলোঁ নহয়, এটা ওৱান ডিগ্ৰী, এটা টু ডিগ্ৰী, এটা থ্ৰী ডিগ্ৰী, ওৱান ডিগ্ৰী কাৰ্বন মানে কি আছিলে, যিটো কাৰ্বন এটম
এটা কার্বন এটমৰ লগত ডাইৰেক্টলি এটাচ হৈ থাকে হেতুক আমি 1 ডিগ্ৰী বুলি কওঁ তাৰমানে এটো 1 ডিগ্ৰী আকিছোঁ মই এটা এটো হল 1 ডিগ্ৰী কার্বন কার্বকেটায়ন বা প্ৰাইমৰী 1 ডিগ্ৰী বুলিও ক'ব পাৰো আমি প্ৰাইমৰী বুলিও ক'ব পাৰো হল তাৰ পিছত टू डिग्री कार्बकेटायन जी कार्बन केटायन हो कार्बन तो क्या कार्बन एटेस्ट हो डायरेक्टली दूटार गति के टू डिग्री कार्बकेटायन सेकेंडरी हम सेकेंडरी कार्बकेटायन और एक धरण पा पारो ये कार्बन एटम तो जो तीन कार्बन एटम एटेस्ट होते डायरेक्टली तक आम कब पारो टर्शियरी कार्बन एटम थ्री डिग्री टर्शियरी तो এতিয়া এই কেটাৰ ভিতৰত ৰিয়েক্টিভিটি অৰ্ডাৰটো আমি মনত ৰাখিব লাগিব সৰি ৰিয়েক্টিভিটি নহয় ষ্টেবিলিটি অৰ্ডাৰ ইয়াৰ ভিতৰত আটাইতকৈ ষ্টেবল কোনটো হয় ই আটাইতকৈ বেছি ষ্টেবল হয় এটো হ'ল ইয়াৰ ষ্টেবিলিটি অৰ্ডাৰ কাৰ্বকেটায়নৰ ষ্টেবিলিটি অৰ্ডাৰটো হ'ব এনেকুৱা মিথাইল কাৰ্বকেটায়নৰ ষ্টেবিলিটি আটাইতকৈ কম হ'ব আৰু 3 ডিগ্ৰী কাৰ্বকেটায়নৰ ষ্টেবিলিটি আটাইতকৈ বেছি হ'ব আৰু কোনকেইটা ইফেক্টৰ কাৰণে ইহতৰ ষ্টেবিলিটি বেছি হয় হেবিলাক আমি और अलग पीछे डिस्काश कर पाँम एस जास्ट तुम लोग मन रख लगे टर्शियरी कार्बकेटायन स्टेबिलिटी आटतको बेसि और मिथाइल कार्बकेटायन स्टेबिलिटी आटतको कम तमें कार्बन तो जी कार्बन केटायन हो कार्बन तो जिमानी कार्बन एटम संख्या बाढ़ गई थी सीमान तर स्टेबिलिटी बाढ़ गई थी तैने मन रखी थे हो जाए इतना चाँ नम्बर टू होमोलाइटिक बोन फ्यूजन तो है सपोज एट एलकाइल ग्रुप लगे एक्स बुली एटम लगे इतो किटा एटम मजल बन फर्म होगा मान इत की इलेक्ट्रन इनवल्व होता आगर जी हेटेरोलाइटिक बोन फ्यूजन तक कि बोनडाल दूटा इलेक्ट्रन एट एटम फाले शिफ्ट हो गई कि होमोलाइटिक बोन फ्यूजन कि हम ये दूटा इलेक्ट्रन जो आईटा इलेक्ट्रन समने समने दो एटम गुस जा यह एटम इलेक्ट्रन गुस जा एटम इलेक्ट्रन गुस तो इलेक्ट्रन मुव कर देखा देखिसेने कार्सिनडाल सैड देखा और इक आम फिश हुक कौन ये सीम्बल तो चाह ला कित तो इ प्रड्यूस हम इड्यूस हम फ्री रेडिकल इटे इलेक्ट्रन गुस गल इटे इलेक्ट्रन गुस गल फ्री इलेक्ट्रन एट है जैसे पजिटिव तक आम केटायन कौन जो निगेटिव आम एनायन कौन और जो एने के फ्री इलेक्ट्रन एट जाए एटम ऊर तीन तक फ्री रेडिकल कौन तमें इतना कि प्रड्यूस हम यू कार्बन फ्री रेडिकल प्रड्यूस हम एलकाइल कि थके कार्बने ना थे जानो एलकाइल ग्रुपबाक आम आर डि बुझाऊँ मैंने अलरेडी तुम लोग कैसो मैं एलकाइल ग्रुपबाक आम आर बुझाऊँ जिको एलकाइल ग्रुप यू मिथाइल हम पे इथाइल हम पे प्रोपाइल हम पे सी एच थ्री हम पे सी टू एच फाइव हम पे सी थ्री एच सेवेन हम पे जिको एलकाइल ग्रुप हम पे इतना तमें यह एलकाइल फ्री रेडिकल प्रड्यूस इतना कार्बन फ्री रेडिकल प्रड्यूस कार्बन तो जैसे केटायन होता कार्बकेटायन कलो कार्बन तो जैसे फ्री रेडिकल होता कार्बन फ्री रेडिकल कैसो इतना कार्बन फ्री रेडिकलो तेने अथनी जैसे आम चालू तैने कि तीन टाइप थे कार्बन फ्री रेडिकल तो हमें ये तमें मिथाइल फ्री रेडिकल यू प्राइमरी फ्री रेडिकल यू सेकेंडरी फ्री रेडिकल फ्री रेडिकल अर्डार तो एक हम जी स्टेबिलिटी अर्डार स्टेबिलिटी अर्डार तो एक हम यू 1 डिग्री यू 2 डिग्री यू 3 डिग्री तो यारो स्टेबिलिटी अर्डार एक हम और ये स्टेबिलिटी अर्डार तो क्या एनेकवा है ये आम पीछे पा यू बस्तु तुम लोग मन रख लगे सो यू हल कार्बन फ्री रेडिकल स्टेबिलिटी अर्डार इतना नेक्स्ट बस्तु तो हल न्यूक्लियोफाइल्स एंड इलेक्ट्रोफाइल्स मैं अलग अलग आगत रिएक्शन एग्जाम्पल देखा तथे तो न्यूक्लियोफाइल आसे ओ एच टू न्यूक्लियोफाइल कैसी न्यूक्लियोफाइल्स एंड इलेक्ट्रोफाइल्स इतना न्यूक्लियोफाइल्स और इलेक्ट्रोफाइल्स मानने कि है जीवन बस्तु इलेक्ट्रन रिच जार ऊर इलेक्ट्रन एवेलेबल होता है बेलेगक दिवे तैनवा हम न्यूक्लियोफाइल
আৰু যিবিলাক ইলেক্ট্ৰন ডেফিচিয়েণ্ট যাৰ ওচৰত ইলেক্ট্ৰন কম থাকে সেইবিলাক হ'ব ইলেক্ট্ৰোফাইল আৰু নিউক্লিওফাইলবিলাক নৰ্মেলি নিগেটিভলি চাৰ্জ হৈ থাকে ইলেক্ট্ৰোফাইলছবিলাক নৰ্মেলি পজিটিভলি চাৰ্জ হৈ থাকে ফৰ এক্সাম্পল আমি যদি নিউক্লিওফাইলৰ এনেই মনতে হয় এক্সাম্পল এটা দিওঁ OH নিগেটিভ CN নিগেটিভ এইবিলাক হ'ব নিউক্লিওফাইল আকৌ এবাৰ কৈ দিছোঁ যিবিলাক ইলেক্ট্ৰন ৰিচ স্পেচিছ হয় সেইবিলাকক আমি নিউক্লিওফাইল বুলি কওঁ রিএজেন্ট গম পাইছানে ইলেকট্রন রিচ যা রিএজেন্ট হয় সেইবিল আমি নিউক্লিওফাইল বলে কোম আর যাক এটেকিং রিএজেন্ট ইলেকট্রন ডেফিসিয়েন্ট হয় সেইবিল আমি ইলেক্ট্রোফাইল বলে কোম আর নিউক্লিওফাইলবিল সাধারণত নেগেটিভলি চার্জ হয়ে থাকে আর ইলেকট্রোফাইলবিল সাধারণত পজিটিভলি চার্জ হয়ে থাকে আর ইহতক আমি জেনারেলি আমি এনেকে বুঝাও এন ইউ নেগেটিভ বলে বুঝাও আর ইলেকট্রোফাইলবিল আমি ই পজিটিভ বলে বুঝাও ফর এক্সাম্পল এটা আমি অল্প আগত যে পাইছিল CH3 পজিটিভ সেটা কি হব এটা ইলেক্ট্রোফাইলে হব গম পাইছানে এইটো এটা ইলেক্ট্রোফাইল সো ইয়াৰ এক্সাম্পলবিলাক চাবা কিতাপতে পাই যাবা তোমালোকে মেইন কথা বুজিবলগীয়া কথাটো সেইটোৱে যে ইহঁতি ইলেক্ট্রন রিচ আৰু ইহঁতি ইলেক্ট্রন ডেফিসিয়েন্ট হয় নেক্সট আমি রিয়েকশন এটা কৰিবৰ কাৰণে জানিব লাগিব ইলেক্ট্রন মুভমেন্টস ইন অর্গেনিক কম্পাউন্ডস এতিয়া ইলেক্ট্রনবিলাক মন গলে জলৈ তলৈ গুচি যাব নোৱাৰে নহয় ইলেক্ট্রনবিলাক মন গলে আমি জোপা টোপা দি জলৈ তলৈ দি দিব নোৱাৰোঁ হয়নে এতিয়া ইলেক্ট্রনৰ মুভমেণ্ট কেনেকৈ কেনেকৈ হয় অৰ্গেনিক কম্পাউণ্ড এটাত এইফালে তললৈ গুচি গৈছে নি মুভ বেছিকৈ তললৈ গুচি গৈছে চ' ইলেক্ট্রনৰ মুভমেণ্ট কেনেকৈ কেনেকৈ হয় চোৱা কেনেকৈ হ'ব পাৰে ডাবল বন্ড এডালৰ পৰা ছিংগল বন্ড এডালৈ গুচি যাব পাৰে মাজত এটমটো আছে এইফালে ডাবল বন্ড এডাল আছে এইফালে ছিংগল বন্ড এডাল আছে এই ডাবল বন্ডডালৰ পৰা ছিংগল বন্ডডালনে ইলেক্ট্ৰনকেইটা মুভ কৰিব পাৰে কেতিয়াবা তো এইফালে যে প্ৰডাক্টটো কেনেকুৱা হৈ যাব এনেকুৱা হৈ যাব এইটো কি হ'ল তেতিয়াহ'লে ফ্ৰম পাই বন্ড পাই বন্ডৰ পৰা ক'লৈ ইলেক্ট্ৰনৰ মুভমেণ্ট কৰিছে ফ্ৰম পাই বন্ড টু এডজাচেণ্ট বন্ড পজিশ্যন এডজাচেণ্ট বন্ড পাই বন্ড মানে কি হয় অলৰেডি তোমালোকক মই বুজাই থোৱা আছে যদি চোৱা নাই চাই ল'বা ফাৰ্ষ্টৰ লেচনবিলাক এই লেচনটোতে বুজোৱা আছে ফাৰ্ষ্টৰ ক্লাছবিলাক চাই ল'বা চ' নেক্সট কেনেকৈ মুভ কৰিব পাৰে বন্ডডাললৈ মুভ কৰিব পাৰে তে কেতিয়াবা ডাবল বন্ডটো এডজাচেণ্ট এটমলৈ পাই বন্ডটো এডজাচেণ্ট এটম এই এটমটোলৈ মুভ কৰি দিব পাৰে এই বন্ডডালৰ ইলেক্ট্ৰনকেইটা আৰু এডাল বন্ডত কেইটা ইলেক্ট্ৰন থাকে সেইটো অলৰেডি আমি কৈছোৱে দুটা তো এইটো দেখিবলৈ কেনেকুৱা হৈ যাব এনেকুৱা লোন পেয়ার আহি যাব সো ইয়াত কি হল ফ্রম পাই বন্ড টু এডজাসেন্ট এটমলে যাব পারে ইলেকট্রনের মুভমেন্ট হব পারে তারপর কি হব পারে এটমটোর পৰা এডজাসেন্ট সিঙ্গল বন্ডালে যাব পারে তো এইটো কেনেকুৱা হৈ যাব এতিয়া এইটো হয়নে এইটোক আমি কি ক'ব পাৰিম ফ্ৰম এটম টু এডজাচেণ্ট বন্ড পজিশ্যন ফ্ৰম এটম টু এডজাচেণ্ট বন্ড পজিশ্যন চ' ইলেক্ট্ৰনৰ মুভমেণ্ট কেনেকৈ কেনেকৈ হ'ব পাৰে বন্ডডাল থকা ইলেক্ট্ৰনকেইটা কেনেকৈ কেনেকৈ মুভমেণ্ট কৰিব পাৰে অৰ্গেনিক কম্পাউণ্ডত ডাবল বন্ড এডালৰ পৰা ওচৰতে থকা ছিংগল বন্ড এডাললৈ যাব পাৰে কেতিয়াবা কি হ'ব পাৰে ডাবল বন্ডডালৰ পৰা ওচৰৰ এটমটোলৈ গুচি গৈ পিনি এনেকৈ লোন পেয়াৰ এটা আনিব পাৰে আৰু কেতিয়াবা এনেকৈ কি হ'ব পাৰে এটমটোৰ ওপৰত যদি লোন পেয়াৰ থাকে সি ক'লৈ মুভ কৰিব পাৰে ওচৰৰ ছিংগল বন্ড এডাললৈ মুভ কৰিব পাৰে চ' অৰ্গেনিক ৰিয়েকশ্যন মেকানিজিম বুজি পাবলৈ হ'লে প্ৰথম বেছিক বুজিবলগীয়া বস্তু হ'ল এইখিনি ছাবষ্ট্ৰেট কাক কয় ৰিয়েজেণ্ট এটা কাক কয় ইণ্টাৰমিডিয়েট কাক কয় প্ৰডাক্ট কাক কয় বাই প্ৰডাক্ট কাক কয় সেইখিনি আমি কথা বুজি পালোঁ আজি তাৰ লগতে আমি আজি আৰু কি কথা বুজি পালোঁ হোমোলাইটিক আৰু হেটেৰোলাইটিক বন্ড ফিউজন কি হয় যদি বন্ডডালত থকা দুইটা ইলেক্ট্ৰন একেটা এটমৰ ফালে মুভ কৰি দিয়ে তেতিয়া কি হয় হেটেৰোলাইটিক বন্ড ফিউজন হয় আৰু হেটেৰোলাইটিক বন্ড ফিউজনত কি প্ৰডিউচ হয় এটা কেটায়ন আৰু এটা এনায়ন যিহেতু ইহঁতি অৰ্গেনিক কেমেষ্ট্ৰি আমি পঢ়ি আছোঁ গতিকে তাত প্ৰডিউচ হোৱা কেটায়নটো কি হয় কাৰ্বকেটায়ন হয় আৰু কাৰ্বকেটায়নবিলাকৰ আমি এটা ষ্টেবিলিটি অৰ্ডাৰ পাৰোঁ য'ত আমি দেখিলোঁ যে টাৰ্চিয়াৰী কাৰ্বকেটায়নটো আটাইতকৈ বেছি ষ্টেবল হয় আৰু মিথাইল কাৰ্বকেটায়নটো আটাইতকৈ লেছ ষ্টেবল হয় দেন আমি হোমোলাইটিক বন্ড ফিউজনৰ কথাত আমি তাত গম পালোঁ যে বন্ডডালত থকা দুটা ইলেক্ট্ৰন দুটা এটমৰ ফালে কি হয় সমানে সমানে মুভ কৰে চ' তাৰ পৰা আমি কি পাওঁ ফ্ৰী ৰেডিকেল পাওঁ
ফ্রি রেডিকেল পাওঁ, এতিয়া কাৰ্বনটোত কি পাম, কাৰ্বন ফ্রি রেডিকেল। আৰু কাৰ্বন ফ্রি রেডিকেলবিলাকৰ ষ্টেবিলিটি অৰ্ডাৰটো ঠিক একেদৰেই কাৰ্বকেটায়নৰ নিচিনা, তাত কি হয় টার্সিয়ারিবিলাকৰ ষ্টেবিলিটি আটাইতকৈ বেছি হয় আৰু যিটো মিথাইল ফ্রি রেডিকেল থাকে তাৰ ষ্টেবিলিটি আটাইতকৈ কম হয়। দেন আমি গম পালোঁ নিউক্লিওফাইল আৰু ইলেক্ট্রোফাইল কি হয়। এই যে এটেকিং রিয়েজেন্টবিলাক থাকে, সেই এটেকিং রিয়েজেন্টবিলাক যদি ইলেক্ট্রন রিচ হয়, নিগেটিভলি চার্জ হয়, তেতিয়াহলে সেইবিলাকক আমি কি বুলি কম, নিউক্লিওফাইল। আৰু যদি সিহঁতি ইলেকট্রন ডেফিসিয়েন্ট হয়, সিহঁতৰ যদি ওচৰত ইলেকট্রন কম থাকে, তেতিয়াহলে সেইবিলাকক আমি ইলেক্ট্রোফাইল বুলি কম। ইলেক্ট্রোফাইল নিউক্লিওফাইল আমি গম পালোঁ। দেন আমি কি দেখিলোঁ, এই বন্ডৰ মুভমেণ্টকেইটা। সো আজি ক্লাসটো ইমানেই, যদি ক্লাসটো কৰি ভাল লাগিলে, যদি বুজি পাইছা, তেতিয়াহলে থাম্বস আপ এটা কৰিবা, লাইক এটা কৰিবা, তো ভাল লাগে, আমিও উৎসাহ পাওঁ। আৰু লগতে তোমালোকৰ বহুমূলীয়া কমেণ্টবিলাকো জনাবা, আৰু তাৰ লগতে যদি বহুত বেছি ভাল লাগিছে, তেতিয়াহলে ফ্রেন্ডবিলাকৰ লগত যিমান পাৰা শ্বেয়াৰ কৰিবা, কাৰণ তোমালোকে শ্বেয়াৰ কৰিলে যিমানে আমাৰ গ্ৰুপটো ডাঙৰ হৈ গৈ থাকে, আমাৰো ৰেছপনছিবিলিটি বাঢ়ে, আমাৰো মন যায় সোনকালে সোনকালে ভিডিঅ'বিলাক বনাবলৈ। গতিকে ইমানখিনি আজিলে, থেংক ইউ, আকৌ এটা নতুন ক্লাছত তোমালোকক লগ পাম।